এতিয়া যুবই আকৌ এতিয়া ফানখন পাতিব প্ৰিপেয়াৰ হৈছে বুজিছে এতিয়া ফানখন দেখিছেনে এইখন কেনেকুৱা পাতিছে কেনেকুৱা চিষ্টেমত পাতিছে চ' ফানখন আকৌ পাতিছে বাঁহডালেৰে টানি দিছে আকৌ ইয়াত বাদুলি পৰিব হাইতল পৰিব বাঢ়ৈ টকা চলাই পৰিব আকৌ ফানখন যুবই পাতিছে এইটো যুৱ দিছ ইজ যুৱ দ্য টেলেণ্টেড অফ দ্য ভিলেজ বয় ল'ৰাটো খুব টেলেণ্টেড আছে ফান পাতিব পাৰিছে এইখন দেখিছে এইখন বাঁহেৰে গোটেই এইখিনি আৱৰি ধৰিছে আকৌ ইয়াত ৰাতি আকৌ ইয়াত বাদুলি পৰিব ৰাতি আকৌ বাদুলি পৰিব আমি আকৌ বাদুলিৰ অহাকালি খানা খাম এইটো কেনেকুৱা ধুনীয়া কৰি দিছে দেখিছে এইটো যুৱই আকৌ দিছে এইটো যুৱ হৈ গ'ল নেকি কিবা খাব বাদুলি ইয়াতে কি খাব আহে পাকৰি গুটি খাব আহে পাকৰি গুটি খাব অহাৰ লগে লগে পৰি যায় ফান্দত নহয়নে বাৰু চ' ইয়াত পাকৰি গুটি খাব আহে পাকৰি গুটি খাব অহাৰ লগে লগে ফান্দত পৰি যায় এইটো ধৰাচোন তুমি এইটো কেমেৰা কৰি থাকা এতিয়া পাকৰি গুটি খাব অহাৰ লগে লগে ফান্দত পৰি যায় ফান্দত পৰি গ'লে হেৰি হয় আৰু বহুত গৰম ইয়াত খুব গৰম অলপ পিছত মই টংলা যাম মই ভাত পানী খাই লৈ মই টংলা যাম ইয়াত কিছুমান কাম আছে ৰঙিয়াত যাম ৰঙিয়াত অলপ কাম আছে মোৰ টংলা পাওঁতে প্ৰায় 2:30 বাজিব তো ফানখন ধুনীয়া লাগিছে খুব ভাল লাগিছে আৰু আমাৰ এই ল'ৰাটো খুব টেলেণ্টেড ল'ৰা নামটো হৈছে ক্লাছ 9ত পঢ়ি থকা ল'ৰা যুৱৰাজ নাথ খুব টেলেণ্টেড ল'ৰা কোৱালিটি আছে মোটামুটি 2টা বাদুলি ধৰিছে ৰাতি ফান পাতিছিলে যোৱাকালি ফান পাতিছিলে ৰাতি 2টা বাদুলি ধৰিছে আকৌ ইয়াত বা কেইটা পৰে পাত্তা নাই আৰু চ' আহক আমি ভিডিঅ'টো আকৌ এবাৰ আগবঢ়াই লৈ যাওঁ দেখিছে না ভিডিঅ'টো কি ধুনীয়াকৈ হৈছে আৰু এই ফানখন কি ধুনীয়াকৈ পাতিছে আৰু এইপিনে আকৌ যাবতো ন হ'ব কি ইয়াত লগাই দিবি হা কিবা প্ৰব্লেম হৈছে কেনেকুৱা লাগিছে ইফালে ঠিকে আছে দেখোন খাটনি আছে বহুত খাটনি আছে মাইণ্ডটো খটাব লাগে এনেকুৱা কৰোঁতে ডিঙি বেকা হৈ যায় বিৰাট কষ্ট আছে হ'বনে ব'লক আমি এতিয়া আৰু আগবাঢ়ি আছোঁ হ'ব যুৱক দেখাইছ খগেন দেখাইছ যুৱক দেখুৱা এবাৰ ৰছীটো টানিব নোৱাৰি না আৰু যি নহওক কিয় ভিডিঅ'টো চাই কেনেকুৱা পালে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব